নমস্কার প্রিয় দর্শক, মোর চ্যানেলটল স্বাগতম জানাইছো। আজি মই অর্জুন গছর বাকলি নিব আহিছো। ইয়া হইছে অর্জুন গছ, বড় ডাঙর হইছে। এতিয়া মই ইয়া অর্জুন গছর বাকলি নি কি করিম কি নকরিম আপনালোকক দেখুয়াম। আপনালোকে নিশ্চয় প্রথমৰ পৰা শেষলৈকে চাব বুলি মই অনুরোধ জানালো। মই অর্জুন গছর ছালখিনি ধুনিয়া কৰি ধুই পখালি ললো। ধুতে কিন্তু মই বৰ বেছিকৈ বৰ বেছি দেৰিকৈ তিয়াই থোৱা নাই, কাৰণ বেছিকৈ পানী তিয়াই থ'লে যিটো আমাৰ ঔষধজাতীয় বস্তু থাকে সেইটো নাইকিয়া হৈ যায়। সেয়েহে মই অতি সোনকালে ধুই দিছোঁ আৰু আটাইখিনি মই চাফা কৰি ল'লোঁ। এতিয়া আপোনালোকে অৰ্জুন গছৰ ছাল পানীত তিয়াই থৈও 3-4 ঘণ্টাৰ পিছত আপুনি খাব পাৰিব। এয়া এইদৰে আপুনি সৰু সৰু টুকুৰা কৰি এই অৰ্জুন গছৰ ছাল সৰু সৰু টুকুৰা কৰি আপুনি তিয়াই থ'ব পাৰিব। ইয়াতে পানী তিয়াই থ'লে এবিধ ৰোগ ওলাব, সেইটো আপুনি খাব পাৰিব। নাইবা আপুনি ৰ'দত দিয় ভাত খোৱাৰ পিছত আপুনি এই টুকুৰা মুখশুদ্ধি কৰিবৰ বাবে খাব পাৰিব। মুখশুদ্ধি কৰিবলৈও বৰ ভাল লাগে আৰু উপকাৰো পোৱা যায়। আৰু এতিয়া মই অৰ্জুন গছৰ ছালৰ কেনেদৰে চাহ বনাম আপোনালোকক দেখুৱাম। মোৰ যিহেতু চাহ খাবলৈও মন আছে আৰু আপোনালোককো দেখুৱাম, চাহো খাম আৰু নিজেও কিছু উপকাৰ লাভ কৰিম। এয়া মই চাহ বনাবৰ বাবে ৰেডি কৰিছোঁ। ইয়াত মই পানী দিছোঁ আৰু এইখিনি মই ৰ'দত দি থৈ দিম। যেতিয়া শুকাব তেতিয়া মই এটা বটলত ভৰাই থৈ দিম আৰু ভাত খোৱাৰ পিছত মই মুখশুদ্ধি কৰিবৰ বাবে ব্যৱহাৰ কৰিম। এয়া চাহপাত দিয়াৰ নিচিনা হৈছে। অৰ্জুন গছৰ বাকলিৰ পৰা ইয়াৰ ৰস ওলালে। এতিয়া মই চিনি দিম। মোৰ চাহ হ'লে এতিয়া মই চাহ খাম। আপোনালোকে মোৰ ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ।